আপোনজন যেতিয়া কষ্টত থাকে আৰু সেই কষ্টৰ কথা জানিও যেতিয়া একো কৰিব নোৱাৰে তেতিয়া কি এক পৰিবেশৰ সৃষ্টি হয়। আমি আজি ক'ব বিচাৰিছো কুইপৰ অপহিত প্ৰণৱ কুমাৰ গগৈ পৰিয়ালটোৰ কথা। পৰিয়ালটোৰ কেৱল চকুত চকুলো, প্ৰতিগৰাকী সদস্যৰ চকুত চকুলো তেখেতসকলৰ, কিন্তু একো কৰিব পৰা নাই। তেখেতসকলে সকলো ধৰণৰ প্ৰয়াস কৰিছে, পৰেশ বৰুৱাৰ ভাতৃৰ ঘৰলৈ গৈছে, কাতৰ আহ্বান কৰিছে, চৰকাৰলৈ অনুৰোধ জনাইছে, চৰকাৰেও অনুৰোধ কৰিছে, কিন্তু কোনো ফল ধৰা নাই। আৰু তাৰ মাজতেই ঊনৈছ ফেব্ৰুৱাৰী দুহেজাৰ একৈছৰ দিনটোত এখন বিশেষ বিবৃতি প্ৰকাশ পালে আৰু সেই বিবৃতিত স্পষ্টভাৱে উল্লেখ কৰা হৈছে যে তেখেতসকলৰ পৰিয়ালৰ সদস্যগৰাকীৰ বিৰুদ্ধে অহা সপ্তাহত কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদান কৰা হ'ব। আৰু তেনে এক পৰিৱেশৰ মাজত কেনেদৰে কটাইছে পৰিয়ালটোৱে আৰু সেই পৰিয়ালটোৰ আৰ্তনাদ শুনিবনে আলফা স্বাধীনৰ বিষয়ববীয়াসকলে, মাফ কৰি দিবনে সেই পৰিয়ালটোৰ সদস্যসকলক? আলফাই অপহৰণ কৰা দুই অপহৃতৰ মুক্তি এতিয়া অনিশ্চয়তাত। স্বামীৰ জীৱন ভিক্ষা খুজি এইদৰে উচুপি উঠিল অপহৃত প্ৰণৱ গগৈৰ পত্নী। মাটি বিক্ৰী কৰি পোৱা ধন পান বটাত দিব পৰিয়ালে, স্বামীক এৰি দিয়ক, ভূমি বিক্ৰী কৰি পৰেশ বৰুৱা ডাঙৰীয়াক দিব ধন। আলফাই বান্ধি দিলে জীৱনৰ অন্তিম সময়। কুইপু কৰ্তৃপক্ষৰ সৈতে হোৱা আলোচনা বিফল হোৱাৰ পিছত দুই অপহৃতৰ জীৱনক লৈ আহিছে চৰম ভাবুকি। কুইপ কৰ্তৃপক্ষও নীৰৱ, চৰকাৰো নীৰৱ। হতাশা দুখত ভাঙি পৰিছে প্ৰণৱ গগৈৰ পৰিয়াল। পৰেশ বৰুৱা ডাঙৰীয়াই হয়তো শুনিছে পৰিয়ালটোৰ ক্ৰন্দন। ইফালে বিহাৰৰ পৰা আহিও ভাল খবৰ নাপালে ৰাম কুমাৰৰ বৃদ্ধ পিতৃয়ে। বৃহৎ পৰিমাণৰ মুক্তিপণ দিবলৈ এফালে অসমৰ্থ পৰিয়াল আৰু আনফালে নীৰৱ চৰকাৰ, কুইপ কৰ্তৃপক্ষ। শেহতীয়াকৈ আলফাই আৰু বান্ধি দিছে সময়সীমা। ওলোটাই আলফাই কুইপ কোম্পানী অইল ইণ্ডিয়াক দিছে নিৰ্দেশ। এতিয়া সোমবাৰলৈ মাথো অপেক্ষা। আলফাৰ বিবৃতি লাভ কৰাৰ পাছতেই প্ৰণৱ কুমাৰ গগৈ শিৱসাগৰৰ বাসগৃহত শোকাকুল পৰিৱেশ। ঘৰ মাটি বিক্ৰী কৰি যি দুই এটকা পাওঁ তালৈ আমি তামোল পাণৰ শৰাই এটি মাননি আগবঢ়াব পাৰোঁ আৰু মোৰ বহাইছোঁ তেওঁ যাতে মোৰ স্বামীক মুকলি কৰি দিয়ে, আমাৰ এইটোৱে কাটৰ আহ্বান। আৰু মই মানে এতিয়া আমি ভিক্ষাৰী লাগিলে পথৰ ভিক্ষাৰী হৈ কাম, তথাপি আমাৰ স্বামীক ঘূৰাই দিয়ক। চৰকাৰে যদি একো নকৰে, কুইপ কোম্পানীয়ে যদি একো নকৰে, আমাৰ আৰু একো উপায় নাই। আমি ৰাস্তালৈ পৰা ওলাই দিয়াৰ বাহিৰে আৰু আমাৰ একো উপায় নাই। এতিয়া ডাঙৰ প্ৰশ্ন, মুকলি কৰি দিবনে প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰক? প্ৰণৱ কুমাৰ গগৈ পৰিয়ালে এতিয়া মাটি বেচিবলৈ সাজু। নিজৰ পৰিয়ালৰ আপোনজনৰ দুখ কষ্ট দেখি তেখেতসকলৰ
সহ্য হোৱা নাই আৰু যাৰ বাবে তেখেতসকল এতিয়া সৰ্বশান্ত হবলৈও কুণ্ঠাবোধ কৰা নাই। এটাই লক্ষ্য, নিজৰ আপোনজনক যাতে কুশলে নিজ ঘৰলৈ ঘূৰাই আনিব পাৰে। চৰকাৰেও আহ্বান জনাইছে পৰেশ বৰুৱালৈ, চৰকাৰেও আহ্বান জনাইছে আলফা স্বাধীনলৈ। আলফা স্বাধীনে শুনিবনে পৰিয়ালটোৰ সেই আৰ্তনাদ? চকু পানীৰ মূল্য দিবনে আলফা স্বাধীনে? আলফা স্বাধীনৰ প্ৰতি আহ্বান জনাইছে ছ'চিয়েল মিডিয়াতো বিভিন্নজনে। এইসমূহ যদি বিষয় অনুধাৱন কৰে আলফা স্বাধীনে, তেতিয়াহ'লে আলফা স্বাধীনৰ ওচৰত কৃতজ্ঞ হৈ ৰ'ব অসমৰ জনতা। কেমেৰাত হেমন্তৰ সৈতে সমীৰণ বৰঠাকুৰ, টাইম 8।